কন্দল আছিল কন্দল আছিল কন্দল আছিল কন্দল আছিল কন্দল আছিল এইডাল পাই গৈছো। হ্যালো গাইজ, গুড মর্নিং। এটা টাইম হয়েছে 8:35 আর আজির মোট ভিডিওটা আপনার ঘরেরপরাই এনজয় করক। গুড মর্নিং ফ্রম মাই হাউস। হ্যালো এভরিওয়ান, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল এম জে ব্লগত। আজি এটা নতুন ধামাকাটার ভিডিও আপনার গাইজ স্বাগতম জানাইছো। পার্টনার গেছিল অকমান এই পথারের ফলে গরু দিবলে, কেনেকুয়া আছে? গুড মর্নিং, আজি কি কাম আছে পিছে? মর এই বা কাটব লাগে, হেঙার বেড়ব লাগে। আজ হেঙার বেড়া আছে? হব, মই অল হেল্প কৰি দিম না, টেনশন কিয় লৈছ? ঠিকে আছে নেকি? দে ঠিক আছে, ওকে। আৰু এই পানী অলপ গৰম কৰি লওঁ, পানী অলপ খাই ল'ব লাগিব। ৰাতিপুৱাই পানীটো খাই ল'লে অলপমান গেষ্ট্ৰিকৰ প্ৰব্লেমটো কম হয়। আমাৰ এজনী চাওক, শুই উঠাই নাই। এতিয়া টাইম হৈছে 9:00 আৰু এইখিনি সময়লৈ এই মোটা ভাঙি আছে। উঠ জলদি, উঠ উঠ উঠ, 9:00 বজালৈকে সোমাই আছে। হে পৰবি পৰবি, মই না এতিয়া সোমাই আছো। ছোৱালী মানে ইমান দেৰিলে সোমাই নেকি কচোন, কি কৰি কৈ দে? আজি দাউৰি আহিছে না, কৈতে দাউৰিব গৈছিল নেকি ৰাতিপুৱা? পুলিচৰ চাকৰি কৰো মইনা, সেইকাৰণে দাউৰিব গৈছিল বোলো। ৰাতি এজনী মইনাৰ মাক, মইনাৰ মাক আহিছে কালি, মোৰ মাহী হয়, তই গা পা ধুই একদম ক্লিয়াৰ হৈ গৈছে। ৰাতিপুৱা বহুত দেৰি লাগে সোমাই থাকে, ক'ব লাগিব ক'ব লাগিব, ইমান বদমাছ হলি নহ'ব নহয়। মামাক ভয়তে মামাৰ পিছত দেখি লুকাইছে। কি বনাই আছো এতিয়া বৰ্তমান? এই চুঙা পিঠা অলপমান গৰম কৰিছো, আজি মানুহ বহুত আছে আমাৰ তাত, আইতাহঁত আহিছে, অকমান দেখাব চেষ্টা কৰিম। আৰু এই চুঙা পিঠাটো মানে অলপমান গৰম কৰি দিছো, তেতিয়াহ'লে অলপমান ঢিলা হ'ব। পাৱাৰ চুঙাত থকা বস্তুটো বহুত টান হৈ আছে, তো অকমান গেছটো মিলাই দিওঁ। এইটো বস্তুত তাৰমানে ইয়াতে পানী আছে, এইখিনিত ঘাঁহ বৈ পেলাই চুঙা পিঠাটো গৰম হৈ আছে। এইটো বস্তু খেলপি বুলি কয়, আপোনালোকৰ ফালে কি বুলি কয় জনাব মোক কমেণ্টত। এইটো চাওক গাইজ, ঘৰৰ একদম ফ্ৰেছ ফ্ৰেছ গাখীৰ দুধ, মইতো 2-3 লিটাৰ দিলেও খাই দিম নে কি মইনা? এইটো মই বিৰাট ভাল পাওঁ গাখীৰটো খাই। তো এইটো এনেই বনাই আছে বৰ্তমান আইতা হাতলৈকে চাহ, অলপমান মইনাকো হেল্প কৰি দিছোঁ। মইনা কি ক'বা? আৰু এতিয়া বাজিল টাইম 9:30, তো গাহৰি একদম ভোকত আছে, তো অলপমান দানা লৈ যাওঁ। এতিয়া গাহৰিৰ দানাটো অলপমান খুৱাই লওঁ, ফিটটো খুৱাই লোৱাৰ পিছত মোৰ গাহৰিৰ ডিউটিটো শেষ কৰি লোৱাৰ পিছত বাকী কামবিলাক হ'ব। আৰু এই বিহুৰ পিঠা অলপমান বেয়া হৈ গৈছে, গৰুক খাবলৈ দিছে এইজনী গৰুজনী। আৰু এই ছাগলীয়ে চুঙা পিঠা খাই আছে, মানে ফিডৰ পেলনীয়াবিলাক খাই থাকে সিহঁতে। হয় যা ছাগলী, যা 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 যা। আৰু মই কি কি খুৱাওঁ এবাৰ চাই লওক আপোনালোকে। এইটো আছে এইফালে, এইটো পিকফিট, এইটো পিকফিট মোটামুটি 3 কিলোমান দিয়া যায়। আৰু এইফালে এইটো মাকৈ, এইটো মাকৈ একদম পুৰা ফ্ৰেছ মাকৈটো, এইটো 9-2 নম্বৰী। তাৰপিছত এইফালে অলপমান চুঙা পিঠা ৰখিছিলে, চুঙা পিঠাখিনি অলপমান খুৱাম। আৰু এইফালে আলু অলপ বইল কৰি থোৱা আছে গাহৰিৰ কাৰণে, প্লাছ আৰু এইটো অলপমান পোৱালিৰ কাৰণে আছে ব্ৰইলাৰ ষ্টাৰ্টাৰ ফিটটো, এইটো অলপমান দিলে পোৱালিবিলাকৰ চেহেৰা ভাল হয়। আৰু এইটো এইটো হৈছে চাপৰ, এইবিলাক মিক্সিং খুৱাওঁ, মিক্সিং খুৱালে অলপমান খৰচটো কমি যায়। আৰু এইফালে এইটো আপোনালোকৰ যদি মিনাৰেল মিক্সাৰ লাগে তেতিয়াহ'লে মিনফা গোল্ড মিনাৰেল মিক্সাৰটো বহুত ধুনীয়া কাম কৰে, এইটো খুৱাব পাৰে। আৰু এতিয়া বস্তুখিনি লৈ যাওঁ ফাৰ্মলৈকে। আৰু গাইছে এইটো মাছ, অলপ শিঙি মাছ ধৰিলে মইনাই পুখুৰীৰ পৰা, মইনাই শিঙি মাছ ধৰি আনিছে। এতিয়া শিঙি মাছ এতিয়া এসাঁজ ধুনীয়াকৈ খাম। এই আইতাহঁতো আহিছে, আইতাহঁতক একবাৰ দেখাই দিওঁ। এজন মোৰ আইতা, এজন মোৰ মাৰ মাহী হয়। আইতা একদম বহুত জমনি, অলপ পিছত আমি ভালকৈ কথা পাতিম, এতিয়া ফাৰ্মৰ পৰা আহিলোঁ নেকি এতিয়া। আৰু আমাৰ আইতাও আছে, আমাৰ আইতা বা ক'ত গ'ল? অ' আইতা, অ আইতা গা ধুই আছে, অকণমান দেৰিকৈ দেখাব চেষ্টা কৰিম। মোৰ মামাৰ আইতা, মামাৰ আইতাটো মামাৰ আইতাৰ অলপমান অসুখ হৈ আছে, তাকে অলপমান টেনশ্যন হৈছে, এতিয়া যায় নেকি? আৰু এইটো পাটনাৰ, আৰু পাটনাৰ এইটো মাছ ক'ৰ পৰা ধৰিলা? পুখুৰীৰ পৰা ধৰিছো।
ৰাতিপুৱাই দৰ্শন হৈ গ'ল মোৰ এই গাংগুভাই আহিছিলে ৰাতিপুৱাই আজি, কাৰণ কালি মানে এই বেডমিণ্টন খেলিব যাওঁতে হেডফোনডাল এৰি থৈ গ'লি, হেডফোনডাল ল'বৰ কাৰণে এতিয়া আহিছে। হেল্ল' গাইছ, বঢ়িয়া মৰ্ণিং। এতিয়া দানাটো লৈ পেলাই খাব, এই চুগা পিঠা অলপ দেৰিকৈ খাওঁ, আগতে ফাৰ্মৰ পৰা ৰ। এইটো আমাৰ আইতা আইতা অকণমান গা খুব হৈ আছে, গা পা ধুই ওলাই আহিছে আইতাৰ, অকণমান দেহাটো বেয়া, অকণমান বেয়া লাগিছে। ভগৱানৰ ওচৰত আইতাৰ আৰোগ্য কামনা কৰিছোঁ যাতে সোনকালে ভাল হৈ যায়। আইতাৰ অসুখ এতিয়া কি হৈ আছে আইতা? মাথা ঘূৰণি, অকণমান চুগাৰ টুগাৰো আছে নেকি? আজি চাই আজি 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 মই এইখিনি ব্যৱস্থা কৰি দি আছোঁ বাৰু। চুগাৰ হৈছে কিজানি, সেইটো কাৰণে হৈছে। হা, চুগাৰটো পৰীক্ষা কৰিম আজি আইতা, মই এইখিনি ঠিক কৰি দি আছোঁ। ভেদাইলতা বনাবি মাছ তোমাৰ, মই ফাৰ্মৰ পৰা তেলপুটি মৰি যাব, মানে শিঙি মাছ ধৰিছিলি, আকৌ মাছ ধৰিব হ'লে নেকি? ক'ত শিঙি মাছ? তাতে শিঙি মাছ নাছিলে নেকি? অ' চিঙি মাছ নাখায় নেকি আইতা? আৰু এইটো আমাৰ ঝাৰু বনাই আছে আইতাহঁতে, এইটো ঘৰ সাৰিবৰ কাৰণে ঝাৰু তৈয়াৰ কৰি আছে, তিনিডাল হ'লেই অলৰেডি। আৰু এই মামাই টঙাল তোলাই আছে এইটো। এইটো বাহানি বুলি কয়, বাহানি। আৰু এইটো চাওক কি সতেজ মাছ, কচ এই ফিচাৰীৰ পৰা ধৰি অনা হৈছে ইয়াক। আৰু গাইছে এইটো দানাটো ইয়াতে ৰেডি কৰি ল'লোঁ ফাৰ্মৰ ফাৰ্ম হাউচৰ ওচৰতে। ইয়াতে গডৰেজৰ পিক ফিটটো আছে, মাকৈ, মাছৰ মাটি, চাপৰ আৰু সেই বইল আলু অলপমান দাওঁ ফেটেনিঙৰ কাৰণে। চ' এতিয়া আলুৰ দামটো কমি আছে, সেইকাৰণে অলপমান আলুটো খুৱাওঁ। তো এতিয়া পানী চানী দি ইয়াতে অলপ পানী মিলাব লাগিব। হা, অঁ চালি দিব লাগিব পানী। আৰু এইটো অকণমান ৰোৱা দানাটো আছিলে, এইখিনি অকণমান আমি ইয়াতে এনেই পেলনি যোৱাতকৈ ইয়াতে ঢালি দিওঁ। কালিৰে দানা অলপমান ৰখিছিলে, সেইটো ইয়াতে দি ল'লোঁ। আৰু এইটো মিক্সিং হ'ব, এতিয়া আলুটো ভাঙি দিব লাগিব। আৰু গাহৰিবিলাকক আপোনালোকে এক কিলোৰ ওপৰত দানা নুখুৱাব, যদি আপোনাৰ ব্ৰিডিং পাৰ্পাছত গাহৰি ফাৰ্ম কৰিছে তেতিয়াহ'লে এক কিলোৰ ওপৰত খুৱালে আপোনাৰ ফেটছগিলা বাঢ়ি গ'লে পোৱালিবিলাকৰ ৰিজাল্টগিলা ভাল নহ'ব, পোৱালি ভিতৰত বহুত ফেটেনিঙৰ কাৰণে মৰি যায়। আৰু এইটো এতিয়া মিক্সিং কৰোঁ, গাহৰিক দানা দিম, কিন্তু তাৰ আগতে মাতিলে মোক ঘৰত চুঙা পিঠা খাবলৈ। গাইছ, প্ৰথমতে চুঙা পিঠাটো টেষ্ট কৰি আহোঁ, তাৰপাছত গাহৰিৰ কাৰণে খাদ্য যোগান ধৰি আছোঁ। আৰু চুঙা পিঠাটো মানে আমাৰ দৰং ডিষ্ট্ৰিক্টত মাঘ বিহুত সকলোৰে ঘৰে ঘৰে পাব, কিন্তু বেলেগ ডিষ্ট্ৰিক্টত পায় নে নাই পায় মই নাজানো, কিন্তু দৰং ডিষ্ট্ৰিক্টত বিহুত একদম ফেমাছ বস্তু হৈছে চুঙা পিঠা। গাইছ, তো বলক টেষ্টি কৰোঁ চুঙা পিঠা। আৰু গাইছ, চুঙা পিঠা খালোঁ, খাই বৈ গাহৰিকো দানা পানী দি ক্লিয়াৰ কৰিলোঁ। আৰু এতিয়া মই গাটো ধুই লওঁ গাইছ, কাৰণ গাহৰিৰ বহুত লেটিন চেটিন লাগি ঘৰলৈকে গ'লে মানুহৰ বেমাৰ আজাৰ হ'ব পাৰে। তো অলপমান পৰিষ্কাৰকৈ গাটো ধুই লওঁ, গা ধুই লোৱাৰ পিছত আকৌ কি কি কামত আজিৰ দিনটো টাইম পাছ কৰোঁ তাকে আপোনালোকক দেখাই যাম গাইছ। আপোনালোকৰ ভিডিঅ'টো এনজয় কৰক। আৰু ফাইনেলি হৈ গ'ল আমাৰ ভাত খাবৰ টাইম, এতিয়া অলপমান পেট পূজাটো আগত নেকি মামা? পেট পূজাটো আগত কৰি ল'ব লাগিব, আমাৰ খোৱাটো মেইন। পাৰ্টনাৰে খাব ধৰিছে। আৰু এটা আজি খাবৰ কাৰণে ধুনীয়া বস্তু এটা ৰেডি কৰিছোঁ, এইটো কি মানে শুকান মাছ নহয় জানো? কি বস্তু? আজি মানে আইতাহঁত আহিছেতো, সেইকাৰণে এসাঁজ ধুনীয়াকৈ তৃপ্তিৰে খাম। আৰু শিঙি মাছ আকৌ ডাঙৰ মাছো ধৰিলে এতিয়া, তাৰপিছত আকৌ এতিয়া মইনাই চাটনি বনাই আছে। আৰু ঘৰৰ ফেমিলিৰ লগত তৃপ্তিৰে ধুনীয়াকৈ খানাটো খাই ল'লোঁ। আমাৰ মাহীয়ে মানে খানা দিয়া বনাই একদম পুৰা টেষ্টি বনাইছে, চ' খানাটো খাই বহুত ভাল লাগিছে, কিন্তু একদম পুৰা জ্বলা হৈছে। আৰু গাইছ, ভাত পানী খাই উঠি আইতাহঁতৰ লগতে অকণমান এনেই ফকটীয়া মিটিং এখন আয়োজন কৰি আছোঁ ঘৰতে, এনেই অলপমান কথোপকথন চলি আছে আৰু ঘৰৰ ইটো সিটো বহুতো নেকি এটা। আৰু গাইছ, এতিয়া আহি পালোঁ বাঁহৰ তলত, মানে কালি আমাৰ পাৰ্টনাৰে বোলে হেঙাৰ বেৰিব, আমাৰ লক্ষ্য ভাই আহিব। লক্ষ্যদা, কালি লক্ষ্যদাক চিনাকি কৰি দিম আপোনালোকক, তেওঁ এজন ভাল শিল্পীও, তেওঁ আমাৰ তাত এই হেঙাৰ বেৰিব আহিব। আৰু এতিয়া আমি বাঁহবিলাক ছেটিং কৰি ফটাফট ফাৰ্মৰলৈকে লৈ যাব লাগে। আৰু মানে বাউণ্ডেৰীটো অলপমান বেয়া হৈছে,
বান্দৰি তো চাৰিওফালে গৰু ছাগলে সোমাই একদম খেতি পথাৰত বহুত অনিষ্ট কৰে, সেইকাৰণে এতিয়া বাঁহটো দাঙি লৈ যাব লাগিব আমি। বাপ বাপ, বিৰাট হেঁকু হৈছে বাবা, বহুত ওজন হৈছে, কিবাকে দাঙি পেলাই এডাল লৈ যাওঁ, কালি হেঙাৰ বেৰিব লাগিব। আপোনাৰ বাঁহটো আগমৰছে নেকি? ওপৰত হৈছে কাটি দিলে, আৰু এডাল টানি আছোঁ বৰ্তমান, ওলাব পৰা নাই, বাঁহ বহুত ফাঁকত ফাঁচি গৈছে, তো কেনেকৈ ওলাব পাৰি ইয়াক চেষ্টা কৰোঁ। আৰু গাই চাওক, চিধা চিধি একদম সলসলীয়া বাঁহ এডাল বাঁহৰ তলৰ পৰা, আমাৰ বাঁহৰ তলৰ পৰা একদম চোতৰ মাজৰ পৰা কাটি উলিয়াইছোঁ, ইয়াক আকৌ এতিয়া দাঙিব লাগিব। মোটামুটি চাৰি পাঁচডাল নিলোঁ। এই পাটনাৰ ঠিকে আছে? আৰু এইচব কিবা ফলকা বাঁহ, বাঁহগিলা দেখিছেনে কেনেকুৱা মস্ত মস্ত মোটা মোটা। বাপ বাপ, এয়া ঘৰেদি বাঁহেদি ঘৰ বনালে বহুত দিন লাষ্টিং হ'ব। আৰু কিছুমান আপোনাৰ আপোনাৰ আছে ভিতৰৰ ফালে, কিন্তু বাঁহৰ একদম চটটো বহুত, মানে কাটিব লাগিলে হাহাকাৰ যায় আৰু, সেইটোৱে মেইন কথা। ফাইনেলি গাইজ, এডাল এডালকৈ ঝোঁটৰ মাজৰ পৰা বাঁহ উলিয়াই উলিয়াই টোটেল বাৰডালমান বাঁহ ওলালোঁ। এইখিনিৰে এতিয়া হেঙাৰ বেৰিব লাগিব। এতিয়া টোটেলি ফুল্লি টায়াৰ্ড গাইজ, অলপমান ভাগৰ লাগিছে আৰু অলপমান কঁকাল টোপন কৰি বাঁহৰ ওপৰতে অলপমান ৰেষ্ট লৈ লৈছোঁ। মইনা কি কৈছো চাহ খাইছো নেকি? মই বোলো সেই মাটি পাৱাৰ নামত মূৰত, এই আৰু ডাঙৰ অমাও আহিছে, অকণমান ডাঙৰ অমাই কিবা এটা লেকচাৰ মাৰি আছে এইফালে ঘৰত, কিবা এটা প্ৰব্লেম হৈ আছে। এজনে মিগাংক যে বাবুজন আহিছিল, বাবুজনৰ দেউতাক হয়, আৰু মোৰ অলপমান পানী খাই লওঁ, ভাগৰ লাগি গ'ল বাঁহ দাঙি দাঙি। দুপৰীয়াৰ কাৰণে খানা কি বনি আছে? অ' কচ মাছ এতিয়াহে বনোৱা গ'ল নেকি মায়ে? এই মায়ে কচ মাছ বনাই আছে এতিয়া, আকৌ এটা ৰাতিপুৱা চুঙা পিঠা খালোঁ, ভাত খালোঁ, আকৌ এতিয়া ভাত খাব সময় হ'লেই, এতিয়া কচ মাছৰ আৰু ভাত খাম, আৰু এটা শাকৰ লগত চাগে মাছৰ মাথাৰ খাৰ বনাব, খাৰ আমাৰ দৰঙীয়া। ফাইনেলি গাইজ, একবাৰ ভাত খাইছিলোঁ এঘাৰটা বজাত, এতিয়া তিনিটা বাজিল, আকৌ ভাত খাবৰ সময় হ'লেই। মামা অঁ ভাতো দি হৈছে, এবাৰ কচ মাছ আছে, কচ মাছেদি আকৌ এসাঁজ খাই লওঁ। আমাৰ এতিয়া কি বনাইছে মাহীয়ে কচ মাছ বনোৱাৰ, এতিয়া দেখাইছিলোঁ একবাৰ ভিডিঅ'ত। মইনা আকৌ অ' মইনা এতিয়া গাৰো নেকি? অ' মইনা এতিয়া গাৰো নেকি? কচ মাছেৰে খাব লাগে। পিনা খাই আজৰি গাছ তৃপ্তিৰে খানাটো খালোঁ, খাই তামোলখন মুখৰ ভিতৰত ভৰাই লৈ, মানে কথাটো হৈছে এনেকুৱা, মই খানাটো নহ'ব গাছ, মোৰ গাহৰিখিনিকো খুৱাব লাগিব, তো তাৰ কাৰণে এতিয়া ফিট ল'বৰ কাৰণে মই বাল্টিংটো আনিব লাগে, টিংটো আনিব লাগে, তাৰ কাৰণে গৈ আছোঁ। এতিয়া চাৰিটা বাজি গ'ল, এতিয়া চাৰিটাত ধুনীয়াকৈ দানাটো খাব সিহঁতে, মানে পিক ফাৰ্মত টাইম দিব লাগে। আপোনালোকক মই এতিয়া কওঁ, এতিয়া ৰাতিপুৱা মই মোটামুটি এঘণ্টা টাইম দিওঁ, এঘণ্টা, আৰু এইফালে পানী মাৰিব লাগে, পানী মাৰোঁতে আধা ঘণ্টামান যায়, মোটামুটি ডেৰ ঘণ্টা টাইম যায়, আৰু আবেলি টাইমত এক ঘণ্টা, এই দুই ঘণ্টা আঢ়ৈ ঘণ্টা, হায়েষ্ট ধৰিলোঁ তিনি ঘণ্টা টাইম এই গাহৰি ফাৰ্মখনত মই দিব লাগে। তো বলক এতিয়া দানাটো দিওঁ, সিহঁতৰো চাগে অলপমান ভোক লাগিছে, এইবিলাক পিগলেট অলপ অলপ এৰিছে, খোৱা নাই, এতিয়া সিহঁতক ড্ৰাই ফিড খুৱাম অলপমান। আৰু এজনী গাভিনী গাহৰি বাহিৰত আছে, ইয়াক আগতে মোৰ গঁড়ালত সোমাই ল'ব লাগিব, নহ'লে ই তাৰমানে দানাবিলাক খাই শেষ কৰিব বেলেগলগীয়া না। বোলা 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 চৌ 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 জানেই, মানে ৰুমত যে সোমাব মাতিছে, সেইকাৰণে অকণমান নতুনকৈ দেখাইছে। আৰু আমাৰ বন্দী হৈ গ'ল ৰুমত, এতিয়া ইহঁতক দানাৰ ব্যৱস্থা কৰি দিওঁ, মই ফিডৰ ব্যৱস্থা কৰি দিওঁ। গাহৰিক দানা পানী দি আজৰি হৈ গাহৰিক ধুনীয়াকৈ খাই থাকে, দৌৰিছে ভয়তে পলাইছে, মোক আকৌ বিৰাট ধৰ্ম। এতিয়া ড্ৰাই ফিট কৰাইছোঁ তহঁতে খাই থাকে, মই যাওঁ এতিয়া ভৰি হাত চৰিয়াত ধুই লৈ পাটনাৰ এইয়া গৰু অনাত ব্যস্ত,
hey fellow bra, what now? Okay. আৰু গাইস ফাইনালি ঠাণ্ডা বহুত পৰিছে সেইকাৰণে অলপমান ঘৰতে জুই ধৰি জুই পোৱাৰ ব্যৱস্থা কৰা হৈছে আৰু আজিৰ ভিডিঅ'টো গাইস ইমানতে শেষ কৰি দিম বুলি ভাবিছোঁ আৰু এনেকুৱা আপোনালোকে ধামাকাৰ ধামাকাৰ ডেইলি ব্লগছ পাই থাকিব যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰক এণ্ড কমেণ্ট কৰি মোক জনাই দিয়ক যে ভিডিঅ'টো কেনেকুৱা পাইছে আৰু যদি ভিডিঅ' মোৰ চেনেলত নতুনকৈ চাই আছে ছাবস্ক্ৰাইব বটনটো দবাবলৈ নাপাহৰিব টিল ডান বাই বাই